যদি ঘৰত টকাৰ অভাৱ হয়, চৰম আৰ্থিক সংকটে যদি দেখা দিয়ে, তেন্তে এই চাৰিটা স্থানৰ পৰা অতি শীঘ্ৰে আঁতৰি যাওক। সনাতন ধৰ্মত চাৰিটা এনে পৰামৰ্শ আগবঢ়োৱা হৈছে যি পৰামৰ্শ প্ৰতিখন ঘৰৰ সুখ শান্তিৰ বাবে খুবেই জৰুৰী। সনাতন ধৰ্মক আমাৰ দেশৰ প্ৰাণ বুলি গণ্য কৰা হয়। সনাতন অৰ্থাৎ শাশ্বত বা চিৰন্তন, যি ধৰ্ম পূৰ্বতেও আছিল, এতিয়াও আছে, ভৱিষ্যতেও থাকিব। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সমগ্ৰ জগতৰ কল্যাণ আৰু দীৰ্ঘায়ুৱেই হ'ল সনাতন হিন্দু ধৰ্মৰ মূল কথা। গতিকে আমি আশা কৰিম আজি আপোনাৰ বাবে আগবঢ়োৱা সনাতন ধৰ্মৰ এই কথাখিনি আপুনি গুৰুত্ব সহকাৰে গ্ৰহণ কৰিব। প্ৰিয় দৰ্শক, সকলোৰে জীৱনলৈ কেতিয়াবা এনে সময় আহে যি সময়ত ঘৰখনত টকাৰ বহুত নাটনি হয় আৰু বিভিন্ন ধৰণৰ কাম কাজো সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে। এনে জটিল পৰিস্থিতিত কি কৰিব লাগে সেই কথা আমি বুজি নাপাওঁ। ঘৰখনৰ অচলাৱস্থা দূৰ কৰিবলৈ আমি কোনো ৰাস্তা বিচাৰি নাপাওঁ। সকলোৰে জীৱনলৈ বেয়া দিন আহিব পাৰে। বৰ্তমান আপুনি যিমানেই সুখত নাথাকক, আপোনাৰ এতিয়া যিমানেই টকা নাথাকক, কিন্তু পৰিস্থিতি বেয়ালৈ ৰূপান্তৰ হওঁতেও বেছি সময় নালাগে। আমি ভগৱানক প্ৰাৰ্থনা কৰিছোঁ যাতে আপোনাক সদায় ভগৱানে কুশলে ৰাখে। কিন্তু যদি কেতিয়াবা আপোনাৰ ঘৰত এনে অচলাৱস্থাৰ সৃষ্টি হয়, তেতিয়া কি কৰিব? সাৱধানৰ মৰণ নাই বুলি কোৱা হয়। সেইবাবে আপুনি যাতে এতিয়াৰে পৰা সাৱধানে থাকিব পাৰে বা আপুনি যাতে জটিল পৰিস্থিতিত নিজকে উদ্ধাৰ কৰিব পাৰে, তাৰ বাবেই এই ভিডিঅ'টো আজি আপোনাৰ বাবে আগবঢ়াই দিছোঁ। ঘৰত যেতিয়া টকাৰ অভাৱ ঘটিব, চৰম অচলাৱস্থাৰ সৃষ্টি হ'ব, তেতিয়া আপুনি এনেকেইটামান উপায় গ্ৰহণ কৰিব পাৰে যি উপায়ে আপোনাৰ আৰ্থিক সংকটৰ অন্ত পেলাব পাৰে। সনাতন ধৰ্মশাস্ত্ৰত থকা এনেকেইটামান নীতি আপোনালৈ আগবঢ়াইছোঁ যি নীতিৰ জৰিয়তে আপুনি জীৱনটো সুন্দৰ আৰু সুখময় কৰি তুলিব পাৰিব। কেৱল টকাৰ অভাৱ দূৰ কৰাই নহয়, এই নীতি মানি চলিব পাৰিলে আপোনাৰ ঘৰখন সুখ শান্তি সমৃদ্ধিৰে ভৰি পৰিব। আপুনিও এটা কথা ভালদৰে জানে যে ভাল সময় কেতিয়া আহিব বা কেতিয়া আমাৰ জীৱনলৈ বেয়া সময় আহিব তাৰ কোনেও ভৱিষ্যতবাণী কৰিব নোৱাৰে। সেইবাবে যিকোনো পৰিস্থিতি বা বেয়া সময়ৰ সৈতে মোকাবিলা কৰিবলৈ আমি কিছু টকা সদায় জমা কৰিব লাগে, কাৰণ বেয়া সময়ত নিজৰ মানুহবোৰো অচিনাকি হৈ পৰে আৰু আমি সেই সময়ত অকলশৰীয়া হৈ পৰোঁ। কিন্তু যদি আমাৰ হাতত টকা থাকে, তেন্তে বেয়া সময়ৰ সৈতে আমি যুঁজিব পাৰোঁ আৰু সহজেই সেই বেয়া সময় অতিক্ৰম কৰিব পাৰোঁ। যদি আপুনিও আৰ্থিক সংকটৰ সন্মুখীন হৈছে, আপুনিও যদি এই সংকটৰ পৰা মুক্ত হ'ব বিচাৰে, তেন্তে সনাতন ধৰ্মত উল্লেখ থকা এই চাৰিটা কথা আপুনি মানি চলিবলৈ শিকিব লাগিব। আহক, আৰ্থিক সংকট দূৰ কৰিবলৈ সনাতন ধৰ্মই আগবঢ়োৱা চাৰিটা গুৰুত্বপূৰ্ণ পৰামৰ্শৰ বিষয়ে জানি লওঁ। নম্বৰ এক, দিনটোৰ অন্তত যদি আৰু কোনো জৰুৰী কাম নাথাকে, তেন্তে ঘৰৰ কোনো সদস্য বাহিৰত থাকিব নালাগে, কিয়নো যি ব্যক্তিয়ে সূৰ্যাস্তৰ পিছতো বিনা কাৰণত ঘৰৰ পৰা ওলাই গৈ এনেই ঘূৰি ফুৰে, তেনে ব্যক্তিৰ ঘৰত মা লক্ষ্মীৰ কৃপা কেতিয়াও নাথাকে বুলি কোৱা হৈছে। বেলি মাৰ যোৱাৰ পিছত যদি কোনো কাম নাথাকে, তেন্তে নিজৰ ঘৰতেই থাকিবলৈ পৰামৰ্শ আগবঢ়োৱা হৈছে। যি মানুহে এই কথা গুৰুত্ব নিদি এনেই বিনা কাৰণত অনাই বনাই ঘূৰি ফুৰে, তেনে মানুহৰ ঘৰত অৰ্থৰ সংকটে দেখা দিয়ে। সেইবাবে চেষ্টা কৰিব লাগে যাতে বেলি মাৰ যোৱাৰ পিছত কেতিয়াও ঘৰৰ পৰা অকাৰণত ওলাই নাযায়। নম্বৰ দুই, এনেকুৱা মানুহৰ পৰা সদায় দূৰ হৈ থাকিব যি সদায় আনৰ ভুল ধৰি থাকে, যি কেৱল আনৰ সমালোচনাতেই ব্যস্ত থাকে। যদি আপুনি এনে মানুহৰ সংগত থাকে যি সদায় ভাল মানুহৰো ভুল খুচৰি বদনাম গাই ফুৰে, এনে মানুহৰ সংগত থাকিলে আপোনাৰ গ্ৰহদোষে দেখা দিয়াৰ সম্ভাৱনা থাকে। এনে মানুহৰ সংগে আপোনাৰ জীৱনত নেতিবাচক প্ৰভাৱ পেলাব পাৰে আৰু জীৱনত বিভিন্ন সমস্যাই আপোনাক আগুৰি ধৰিব পাৰে। নম্বৰ তিনি, কেতিয়াও আপুনি নিজেই আন কোনো ব্যক্তিৰ নিন্দা বা বদনাম নাগাব। যদি আপুনি জানি বুজি বা নিজৰ স্বাৰ্থৰ বাবে আন কাৰোবাৰ বিষয়ে বেয়াকৈ কয় নাইবা নিজৰ ভালৰ কাৰণে আনৰ বেয়া হোৱাটো চিন্তা কৰে, তেতিয়াও আপুনি অনাগত সময়ত তাৰ ফল ভোগ কৰিবলগীয়া হয়। এনে কৰিলে আপুনি নিজেই নিজকে চৰম বিপদৰ ফালে ঠেলি নিয়া হয়। গতিকে যদি আপুনি কাৰোবাৰ বিষয়ে ভালকৈ ক'ব নোৱাৰে বা কাৰোবাৰ ভাল চিন্তা কৰিব নোৱাৰে, তেন্তে বেয়াকৈ কোৱা বা বেয়া চিন্তা কৰাৰো অধিকাৰ আপোনাক ভগৱানে দিয়া নাই। নম্বৰ চাৰি, কোনো ধৰণৰ বেয়া স্থান, যেনে য'ত অসামাজিক কাৰ্যকলাপ হয়, য'ত নিচা যোৱাকে ধৰি বিভিন্ন ধৰণৰ বেয়া কাম হয়, তেনে স্থানৰ পৰাও সদায় দূৰত থাকিবলৈ কোৱা হৈছে। যদি আপুনি এনে স্থানলৈ যায় বা সেই অপকৰ্মৰ সৈতে জড়িত হয়, তেন্তে আপোনাৰ ঘৰত কেতিয়াও লক্ষ্মীয়ে বাস নকৰে বুলি উল্লেখ কৰা হৈছে। এনে স্থানলৈ গ'লে বা এনে কৰ্মত লিপ্ত হ'লে আপুনি কেৱল নিজৰেই নহয় গোটেই পৰিয়ালৰ বাবে সংকট মাতি অনা হয় বুলি শাস্ত্ৰত কোৱা হৈছে।
সেইবাবে আপুনি যদি ঘৰৰ সুখ শান্তি বিচাৰে, আৰ্থিক সংকট দূৰ কৰি ঘৰত মা লক্ষ্মীয়ে বাস কৰাটো বিচাৰে, তেন্তে এই চাৰিটা কথা সদায় মনত ৰাখি এই নিয়মবোৰ পালন কৰি যাবলৈ চেষ্টা কৰিব। আজিলৈ ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আজিৰ ভিডিঅ'টোৱে আপোনাক অনাগত সময়ত কিঞ্চিত হ'লেও সহায় কৰিব। যদি আপুনি এই কথাখিনিৰ সৈতে একমত, জীৱনটোক সঠিক বাতে আগুৱাই নিবলৈ যদি পৰৱৰ্তী সময়ত এই ধৰণৰ ভিডিঅ' বিচাৰে, তেন্তে এটা লাইক কমেণ্টৰ সমানে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ। আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আপোনাৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।